Viewers, Dangorok Namaskar, Horuk, hello, welcome to my YouTube channel. So guys, আপোনালোকক আজি কৈ আছো মই Royal Enfield Himalayan অলপ BS6 মডেলৰ অলপ ডিটেইলছ কৈ আছো কি চেঞ্জেস দেখা পাবো কি দেখা পাবো অলৰেডি বাইকখন স্পট হৈছে সো হেগেনে আপোনালোকক আজি মই কথাখিনি কম কিমান প্ৰাইজৰ কিমান ডিফাৰেন্স থাকিব সব কৈ আছো ফাৰ্ষ্টতে আপোনালোকক ডিসপ্লে আপোনালোকক মানে ফটোখন দেখাম আৰু ফটোখন দেখাই সব বিলা কৈ আছো সো বলক ফটোখন চাওক আৰু মই ডিটেইলছ বিলা কৈ আছো এটি So viewers, ইখনে হৈছে Royal Enfield Himalayan BS6 model sport হৈছে আৰু এতিয়া লঞ্চ হ'ব টাইম হৈছে জানুৱাৰী লাষ্টত লঞ্চ হ'ব এন্ড অফ জানুৱাৰী আৰু ইয়াৰ প্ৰাইজৰ কথা কৈ আছো BS4 মডেলত যিখিনি প্ৰাইস আছিল তাতকে 10 to 12000 প্ৰাইস ইনক্ৰিজ হোৱা দেখা পোৱা গৈছে আৰু আপডেটৰ কথা কৈ আছো ইয়াত বেছি কৰি কসমেটিক চেঞ্জেস দেখা পোৱা গৈছে মানে ৰয়েল এনফিল্ডে সো কসমেটিক চেঞ্জেছত বেছি ইম্পৰ্টেন্ট দিয়া দেখা পোৱা গৈছে হিমালয়ান খনত আৰু ইয়াৰ তিনিটা কালাৰ থাকিব ব্লু ৰেড এণ্ড গ্ৰে আৰু এই তিনিটা কালাৰ থাকিব ব্লু ৰেড এণ্ড গ্ৰে আৰু এবাৰ কৈ দিলো সো আৰু ইয়াৰ BS4 মডেলত যিখিনি ফিচাৰ্ছ আছে সেম BS6 মডেলতো এখিনি ফিচাৰ্ছ আছে বেছি একো চেঞ্জেস দেখা পোৱা যোৱা নাই আৰু ইয়াস এটা চেঞ্জেস দেখা পোৱা গৈছে BS6 মডেলত ইয়াৰ যোনটো সিট আছে ৰাইডাৰ সিটৰ যোনটো স্লিপ আছে আপোনালোকে ফটো দেখা পাই আছে এইটো চেঞ্জেস দেখা পাব আপোনালোকে আৰু ইয়াৰ হেজাৰ্ড লাইট সুইচ যোনটো BS4 মডেলত আগতে আছিল লেফট সাইডেদি এতিয়া BS6 মডেলত আপোনালোকে দেখা পাব ৰাইট সাইডেদি ABS ৰ কথা ডুৱেল চেনেল ABS So dual channel ABS to আপোনালোকে অফ কৰি থব পাৰিব অফ ৰডিংত গলে BS6 মডেলত হিমালয়ান আৰু ইয়াৰ ফুয়েল ইনজেক্টৰৰ কথা কৈ আছো ফুয়েল ইনজেক্টৰ অলৰেডি BS4 ত আছে সো এটো সেম ফুয়েল ইনজেক্টৰ BS6 মডেলতো আছে ইয়াৰ যোনটো কেটালিক কনভাৰ্টাৰ আছে BS6 ৰ নমছত যোনটো এড কৰিছে সো হেতু এই BS6 মডেলত to catalytic converter to add কৰি দিছে আৰু পাৱাৰ বগেৰা সব সেমে আছে এয়াৰ কুলাৰ ইঞ্জিন সব সেম সো গাইস ভিডিওটো আছিল এখিনিয়ে আৰু যদি মোৰ ভিডিওটো ভাল লাগিছে তেন্তে লাইক কৰিব সাবস্ক্ৰাইব কৰিব কমেন্ট কৰিব লগতে সাবস্ক্ৰাইবৰ কাষত এটা বেল আইকন থাকে হিটো দবাই দিব আৰু বেছি একো চেঞ্জেস নাই কালাৰ চেঞ্জেস আছে আৰু according to me গ্ৰে টু বেছি ভাল লাগিছে সো according to me আপোনালোকৰ কোনটো কালাৰ ভাল লাগে কমেন্ট সেকশনত জনাই দিব আৰু এইখিনিয়ে ভিডিওটো লগ পাইছো নেক্সট ব্লগত আৰু এইখিনিয়ে কষ্ট মোৰ ভগৱানৰ আশীৰ্বাদ আপোনালোকৰ মৰম keep supporting keep loving signing off Bimun Vlogs so লগ পাইছো next ব্লগত Suena ra y la cosa suena ra Scooby Doo papá y el pum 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 pum